नमस्कार बंधु बान्धवी सकल, আজি জনাব লৈছো আমা সকলোৱে চিনাকি এগৰাকী ভাল অভিনেত্রী। তেওঁ নাম হৈছে জুপিতৰা ভূঞা। আমি সকলোৱে চিনি পাওঁ জুপিতৰা ভূঞা পুনৰ বিবাহপাশত আবদ্ধ হ'ব। তেওঁ এজন ল'ৰাৰ সৈতে সম্পৰ্কত আছে। তেওঁ এটা ইণ্টাৰভিউত নিজ মুখেৰে জনালে। জুপিতৰা ভূঞা আগৰ স্বামীৰ লগত ডিভৰ্চ হোৱা বহুত বছৰে হ'ল, কিন্তু তেওঁ এতিয়া পুনৰ এবাৰ বিয়াত বহিম বুলি সিদ্ধান্ত লৈছে। ল'ৰাজনক আমি ছ'চিয়েল মিডিয়াত দেখি থাকোঁ, সকলোৱে হয়তো গম পাইছে। ইনষ্টাগ্ৰামত তেওঁ নিজে জুপিতৰাৰ লগত ফটো দিছে। তেখেতৰ নাম হৈছে বিদ্যুৎ নৱ ডেকা। কমেণ্ট কৰি জনাবচোন কোনে কোনে ভাবিছিলে বাৰু তেওঁৰ লগত সম্পৰ্ক আছে বুলি। যিসকলে ইনষ্টাগ্ৰাম ফেচবুক চলায় তেওঁলোকে হয়তো ইতিমধ্যে গম পাইছে তেওঁলোকৰ ৰিলেশ্যনৰ কথা। ভিডিঅ'টো ইমানেই। যদি ভিডিঅ'টো চাই ভাল পালে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।